নমস্কাৰ প্ৰিয় দৰ্শক ডি প্ৰাইম চলে সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক আজি এটা ঐতিহাসিক দিন বুলি ক'ব লাগিব কাৰণ দেশৰ উচ্চতম ন্যায়ালয়ে আজি এটা ঐতিহাসিক ৰায় প্ৰদান কৰিলে পাঁচজনীয়া এখন সাংবিধানিক বিচাৰপীঠে দেশৰ মুখ্য ন্যায়াধীশ DY চন্দ্ৰচূড়ৰ নেতৃত্বত গঠন হোৱা এখন সাংবিধানিক বিচাৰপীঠে সমকামী বিবাহ সন্দৰ্ভত কেতবোৰ ৰায় প্ৰদান কৰিছে পাঁচজনীয়া বিচাৰপীঠৰ 4 জনৰে প্ৰতিজনৰে পৃথক পৃথক ৰায় পাঁচজন ন্যায়াধীশৰ 4টা ৰায় আৰু প্ৰথমটো ৰায় পাঠ কৰিছিল দেশৰ মুখ্য ন্যায়াধীশ DY চন্দ্ৰচূড়ে যদি সামাৰাইজ কৰা যায় আজি যি ৰায় সেই ৰায় যদি সামাৰাইজ কৰা যায় সাৰমৰ্ম বিশ্লেষণ কৰা যায় আজিৰ ৰায় প্ৰদানৰ যোগেদি সমকামী বিবাহৰ বৈধতা প্ৰদান কৰা নহল যি সকল আবেদনকাৰী তেওঁলোকে বিচাৰিছিলে আমাৰ দেশৰ যি বিশেষ বিবাহ আইন স্পেশাল মেৰিজ এক্ট 1954 আছে সেই স্পেশাল মেৰিজ এক্টত সমকামী সকলক অন্তৰ্ভুক্ত কৰা হওক সেই কথাৰ পোষকতা কৰি আবেদন কৰিছিল প্ৰায় 21 গৰাকী আবেদনকাৰীয়ে উচ্চতম ন্যায়ালয়ত আবেদন কৰিছিল 377 নিষিদ্ধ হোৱাৰ পিছত এক পত্ৰ ৰচনা হৈছিল যাতে সমকামী লোকসকলে বিবাহৰ মৰ্যাদা বা বিবাহৰ অনুমতি পায় যদিও আজি উচ্চতম ন্যায়ালয়ে সমকামী লোকসকলে দাম্পত্য জীৱন আৰম্ভ কৰাৰ সম্পূৰ্ণ অধিকাৰ আছে বুলি ক'লে আৰু সংবিধানৰ যিসমূহ এক্সিস্টিং আৰ্টিকেল আছে সেই অনুচ্ছেদসমূহে কোনোবাই যদি সমকামী ব্যক্তিয়ে দাম্পত্য জীৱন আৰম্ভ কৰে সেই অনুচ্ছেদসমূহে সম্পূৰ্ণ সুৰক্ষা প্ৰদান কৰে বুলি যদিও পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠে উল্লেখ কৰিলে কিন্তু বিবাহৰ মৰ্যাদা বা বৈধতা প্ৰদান কৰাৰ পৰা বিৰত থাকিলে আইন প্ৰণয়নৰ গোটেই বিষয়টো সংসদৰ বিষয় বুলি কৈ উচ্চতম ন্যায়ালয়ে কিন্তু বিশেষ বিবাহ আইন 1954ত সমকামী সকলক অন্তৰ্ভুক্ত নকৰিলে এই বাতৰিয়ে শিৰোনাম দখল কৰিছে আলোচনা কৰিম বুজিবলৈ চেষ্টা কৰিম আৰু এটা গুৰুত্বপূৰ্ণ কথা দেশৰ মুখ্য ন্যায়াধীশ গৰাকীয়ে কৈছে সমকামীৰ প্ৰৱণতা একেবাৰে প্ৰাকৃতিক এবসলিউটলি নেচাৰেল এজন পুৰুষ যেনেকৈ পুৰুষ এজন মহিলা এগৰাকী মহিলা যেনেকৈ মহিলা অনুৰূপ ধৰণে এজন সমকামী ব্যক্তি আৰু সোসাইটিয়ে এই ধাৰণাটো গ্ৰহণ কৰিব নোৱাৰাৰ কাৰণে আজিৰ তাৰিখত প্ৰয়োজন হৈছে সেন্সিটাইজেশনৰ কিছুমান প্ৰগ্ৰাম লোৱাৰ আৰু সেন্সিটাইজেশনৰ প্ৰগ্ৰাম লোৱাৰ দায়িত্ব কেন্দ্ৰীয় চৰকাৰৰ আৰু এটা কথা উল্লেখ কৰি থওঁ কেন্দ্ৰীয় চৰকাৰে কিন্তু নিজৰ যেতিয়া শপতনামা দাখিল কৰিছিল উচ্চতম ন্যায়ালয়ত কেন্দ্ৰীয় চৰকাৰে কিন্তু সমকামী লোকসকলক বিবাহৰ অনুমতি প্ৰদান কৰা বা তেওঁলোকৰ দাম্পত্য জীৱনক বিবাহৰ নাম দিয়াৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া বিৰোধিতা কৰিছিল আৰু উচ্চতম ন্যায়ালয়ে কৈছিল বিবাহ সম্বন্ধীয় কোনো আইন চেঞ্জ নকৰিবলৈ সংশোধনী নঘটাবলৈ আমি বিশ্লেষণ কৰিম আমাৰ ষ্টুডিঅ'ত ডাঙৰ পেনেল আমাৰ ষ্টুডিঅ'ত উপস্থিত আছে স্বাতি বিধান বৰুৱা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় অমূল্য গৌতম এনাজৰীৰ সদস্য আৰু এগৰাকী ছাত্ৰী দশম শ্ৰেণীৰ ছাত্ৰী সালিনী তালুকদাৰ আমাৰ সৈতে ষ্টুডিঅ'ত উপস্থিত আছে তেওঁ শিক্ষাৰ্থী টাটা ইনষ্টিটিউট অফ ছ'চিয়েল ছায়েন্সৰ ঋতুপৰ্ণা নেওগ সংযুক্ত হোৱাৰ কথা আছিল কিছু সময়ৰ পিছত সংযুক্ত হ'ব চাগৈ তেওঁ ডিব্ৰুগড়ৰ পৰা আদিল আহমেদ আমাৰ সৈতে সংযুক্ত হৈ আছে উচ্চতম ন্যায়ালয়ৰ অধিবক্তা আৰু তাৰ সমান্তৰালকৈ আমাৰ সৈতে সংযুক্ত হৈ আছে ইন্দ্ৰাণী চক্ৰৱৰ্তী তেওঁ এনাজৰীৰ সদস্য আৰু ইন্দ্ৰাণী চক্ৰৱৰ্তী হৈছে অমূল্য গৌতমৰ মাতৃ গতিকে সকলো কথা আলোচনা কৰিম বা এই জাজমেন্টে কি আশাৰ বতৰা কঢ়িয়াইছে তেওঁলোকে এই জাজমেন্টটো কেনেদৰে গ্ৰহণ কৰে সকলো আলোচনা কৰিম কিন্তু মই প্ৰথমতেই মোৰ সৈতে দিল্লীৰ পৰা সংযুক্ত হৈ থকা আদিল আহমেদ অধিবক্তা এডভোকেট অন ৰেকৰ্ড সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া তেওঁৰ ওচৰলৈ যাব বিচাৰিছো প্ৰথমটো প্ৰতিক্ৰিয়া আদিল আপোনাৰ পৰা আৰম্ভ কৰিছো আপুনি কেনেদৰে বিশ্লেষণ কৰে আপোনাৰ দৃষ্টিভংগী কি এই জাজমেন্টটোক লৈ গোটেই সমকামী বিবাহৰ গোটেই বিষয়টো ধূসৰ হৈ থাকিলে দাম্পত্য জীৱন আৰম্ভ কৰাৰ সম্পূৰ্ণ অধিকাৰ আছে তাৰ সমান্তৰালকৈ বিবাহৰ মৰ্যাদাও দিয়া নাই আপুনি কেনেদৰে চাই আদিল নমস্কাৰ আজি যোনটো জাজমেন্ট দিয়া হৈছে মাননীয় সুপ্ৰিম কোৰ্টে যোনটো জাজমেন্ট আদিল অকমান আপোনাক ৰখাম অডিঅ'ৰ কিছু সমস্যা আছে আপোনাক অকমান ৰখাব লাগিব অডিঅ' যেতিয়া পাওঁ মই পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম মই ষ্টুডিঅ'লৈ আহিব বিচাৰিম স্বাতি বিধান বৰুৱা আপুনি কেনেদৰে চাই জাজমেন্টটো আপোনাৰ দৃষ্টিভংগী কি আজি জাজমেন্টৰ প্ৰনাউন্স হওঁতে মই নিজে কোৰ্ট ৰুমত উপস্থিত আছিলোঁ আৰু মই আপোনালোকে গম পাই মই জাষ্ট অলপ আগতে আহি পালোঁ দিল্লীৰ পৰা উইথ দিছ জাজমেন্ট আৰু এই জাজমেন্টখিনি মই নিজে চাৰ্কুলেট কৰিছোঁ আপোনালোকক চবকে তো what I felt is there are various agreements and disagreements in the entire judgment entire judgment খিনিতে agreement disagreement বহুতখিনি বস্তু আছে কনসেনসাস নাছিলে একোই নাছিলে till the moment Supreme Court কৈ আছে যে only transgender marriage is valid transgender যিবিলাকে heterosexual relationshipত আছে মানে আপুনি অৰ্থটো বুজিব চেষ্টা কৰক মানে
ট্ৰান্সজেন্ডাৰৰ ভিতৰতো বিভাজন কৰা হৈছে যে কোনবিলাক ট্ৰান্সজেন্ডাৰৰ মানে ট্ৰান্সজেন্ডাৰৰ ৰিলেশনশিপবিলাক ভ্যালিড বুলি ধৰি লোৱা হ'ব দোজ হু হ্যাভ আন্ডাৰগন সাৰ্জাৰীজ those who have completely changed from male to female or female to male, and those after the surgery, after the medical process, those who have came in an heterosexual relationship, only their relationship and marriage will be termed as valid. আমি যদি আজিৰ এই জাজমেণ্টখিনিক আৰু অলপ যদি আমি অলপ ৰিচাৰ্চ কৰোঁ তেনেহ'লে আমি পাম ইন্সপেক্টৰ জেনেৰেল ভাৰ্চেছ অৰুণ কুমাৰৰ এটা জাজমেণ্ট আছে মাদ্ৰাজ হাইকোৰ্টত আৰু যেখিনি যেটো জাজমেন্ট আমাৰ ইয়াতেও কোৱা হৈছে ডিসকাস কৰা হৈছে অলপ তাৰ ইনগ্ৰেডিয়েন্টস তাতে ক্লিয়াৰলি কোৱা হৈছিল যে সেকশন 5 অফ দা হিন্দু ম্যাৰেজ এক্ট the word bride or definition to trans woman is included judgment to যেটো অৰুণ কুমাৰ ভাৰ্সেস ইন্সপেক্টৰ জেনেৰেলৰ জাজমেন্ট আছে স্পেশাল ম্যাৰেজ এক্টৰ কিন্তু ইয়াতে কি কৈছে মেন আৰু বায়োলজিক্যাল ওমেনৰ কথাটো কৈছে SMA is related to biological women and biological men যদিবা কৈছে but once you change your gender then you are no longer to be an classified under the gender identity or classified to be as a gender dysphoric person, right? Then you can also be termed as a biological male, either as biological male or as biological female. পুৰুষ এগৰাকী চিকিৎসা বিজ্ঞানৰ পদ্ধতিৰে মহিলা হৈছে নাৰী এগৰাকী পুৰুষ হৈছে গতিকে তেওঁ বায়োলজিক্যাল মেনে হ'ব হয় yes তো সেই কাৰণে কোৱা হৈছে দোজ মানে ট্ৰান্সজেন্ডাৰ্স হু আৰ ইন হেটেৰোসেক্সুয়াল ৰিলেশনশিপ অনলি देयर ম্যাৰেজ ইজ ভ্যালিড হয় ৰেষ্ট হোমোসেক্সুয়ালৰ ক্ষেত্ৰত পাঁচজনীয়া বিচাৰপীঠে কৈছে যে ইট ইজ ইনভ্যালিড and আমি তাৰ কাৰণে কোনো এসএমএ আমি এমেন্ড নকৰো বা ইয়ে নকৰো মই হেতুৱে জানিব বিচাৰিছো এসএমএ এমেন্ড নকৰে স্পেশাল ম্যাৰেজ এক্টক এমেন্ড কৰা নহব সংশোধনী ঘটোৱা নহব কিন্তু তাৰ লগতে ডিৱাই চন্দ্ৰচূড় যদি আপুনি তেওঁৰ যিটো প্ৰতিলিপি ৰায়দানৰ যি প্ৰতিলিপি সেই প্ৰতিলিপিটো যদি চাই তেওঁ কিন্তু দাম্পত্য সমকামী দম্পতিৰ সকলো অধিকাৰ সুনিশ্চিত সংবিধানে কৰে বুলি কৈছে নহয় জানো কৰে মই আহিম কৰে বাট হেতুলে আকৌ ডিসএগ্ৰিমেন্ট কৰিছে বাকিবিলাকে হেতুলে বাকিসকলে হেতুলে ডিসএগ্ৰিমেন্ট কৰিছে যদি সংবিধানে সমকামী দম্পতিক সুৰক্ষা সুনিশ্চিত কৰে তেতিয়া সেই সমকামী দম্পতিৰ যি ৰিলেশন সেই ৰিলেশনটোক বিবাহ বুলি কোৱাত সমস্যা ক'ত ই এক প্ৰশ্ন যেটো প্ৰশ্নৰ উত্তৰ আজি জাজমেন্টত পোৱা নগল আদিল হুছেইন I can hear you now. আপোনাৰ বিশ্লেষণ বিচাৰিম যেনেকে স্পিকাৰে কৈ আছিল অথনি যে যোনটো LGBTQIA+ সিহঁতৰ মাজতো এটা ডিফাৰেন্সিয়েট কৰা হৈছে যে only transgenders who are in a heterosexual relationship সিহঁতৰ বস্তুটোকে ৰেকগনিশ্যন দিয়া হ'ব হেতুটো কিন্তু লৈ পেলাই বাকি জাজেস কিছুমান আছে যে ডিসএগ্ৰিও কৰিছে তো এতিয়া কথাটো হৈছে দিস ইজ জাস্ট ওয়ান অ্যাসপেক্ট queer fraternity or যদি মই কওঁ সেম কেৱল এটা অংক আছিলে কিন্তু ফাইনালি জাজমেন্টে যেনেকে বুজাব বিচাৰিছে এন্ড বাই মেজৰিটি অফ 3:2 আৰু 3:2 ৰেশিওটো ৰাখা এই কাৰণে ইম্পৰ্টেন্ট যে এটো নহয় আদিল মই পুনৰ আপোনাৰ ওচৰলৈ যাম সংযোগ কিছু বিচ্ছিন্ন হৈছে সংযোগ শুদ্ধকৈ ভালকৈ স্থাপন হলে পুনৰ মই আপোনাৰ ওচৰলৈ যাম মিলিন আমাৰ সৈতে সংযুক্ত হৈ আছে মিলিন দত্ত প্ৰতিষ্ঠাপক এনাজুৰি তেওঁ আমাৰ সৈতে গুৱাহাটীৰ পৰা সংযুক্ত হৈছে মিলিন আপোনাৰ ওচৰলৈ যাম আপুনি জাজমেন্টক কেনেদৰে বিশ্লেষণ কৰে আপোনাৰ দৃষ্টিভংগী কি জাজমেন্টক আজিৰ যি উচ্চতম ন্যায়ালয়ৰ এক ৰায় বহুতে ইয়াক ঐতিহাসিক ৰায় বুলিও কৈছে কিন্তু আপুনি কেনেদৰে গ্ৰহণ কৰে ৰায়টোক মিলিন হয় মই অকমান ডিসএপয়েন্টেড কাৰণ পাঁচজনৰ ভিতৰত দুজনে আমাক সাপোর্ট কৰিলে আমি তো দুজন কৰা হেতু এটা ওকে আই ক্যান অলসো হেতু এটা কি বুলি কয় পজিটিভ বুলিও চাব পাৰি কিন্তু তিনিজনে নকৰিলে তাৰ ভিতৰত এগৰাকী মহিলাও নকৰিলে আৰু সদায় এইটোৱে দেখা যায় যোনবোৰ প্ৰিভিলেজ সিস মেন এটা মই ট্ৰান্স মেন হয় যোনবোৰ প্ৰিভিলেজ হয় সবতকে প্ৰিভিলেজ মেনে হয় তাকো আকৌ সিস মেন আৰু সেই 80% অফ দেম মানে পাঁচজনৰ ভিতৰত চাৰিজনে সিস মেন আছিলে আৰু তাৰ ভিতৰত দুজনে আমাক সাপোর্ট কৰিলে দুজনে সাপোর্ট নকৰিলে আৰু মহিলাগৰাকীও নকৰিলে তো আই এম মোৰ ডিসএপয়েন্টেড উইথ দি লেডি জাজ কাৰণ তেওঁটো বুজিব লাগিছিলে কিয় বুজিব লাগিছিল তেওঁ দ্যাট ইজ দ্য পইণ্ট কিয় বুজিব লাগিছিল মিলিন কিয় বুজিব লাগিছিল তেওঁ
why are expecting মহিলাগৰাকীয়ে কিয় বুজিব লাগিছিলে she is because also Mohila is less privileged than man, right? Okay. Right. Teo at both the cis men jiman privilege ase Mohila goraki himan nai. Aru ami to both tolote asu. কিন্তু মহিলাগৰাকী নাই সেইকাৰণে মই এক্সপেক্ট কৰিছিলোঁ কাৰণ যেতিয়া আপোনালোকে এটা প্ৰিভিলেজ থাকে যোনবোৰ মানুহৰ প্ৰিভিলেজ থাকে তেওঁলোকে জেনেৰেলি বুজি নাপায় যাক সেইটো প্ৰিভিলেজ অধিকাৰ নাই সিহঁতৰ কথা বুজি নাপায় তেওঁলোকে তেওঁলোকৰ ভাষা হেৰি ক'ব ৰাইট মহিলাগৰাকীয়ে জানে অকমান কি তেওঁৰো মতা মানুহৰ সমান যিমান ৰাইট তেওঁ তাত নাই তেওঁটো বুজিব লাগিছিলে ৰাইট তাতকৈতো আমি বহুত তলত আছো হেতু এটা কথা সেকেন্ড টু কথা হল লাইফৰ পাৰ্টনাৰ ধুনাত মানে পাৰ্টনাৰ চুজ কৰাটো এজন মানুহৰ জীৱনৰ ওয়ান অফ দ্য মোস্ট ইম্পৰ্টেন্ট ডিসিশন হয় ৰাইট আৰু যদি সেই ডিসিশন যদি আমি নিজৰ কৰিব নোৱাৰো আমাৰ যদি হেতু ৰাইটে নাই হেতু যদি ফ্ৰীডমে নাই তেনেহলে অসম কি ইণ্ডিয়া কোৰ সবতকৈ ডাঙৰ ডেমক্ৰেসি হ'ল what democracy is that you cannot find out democracy মিলিন কিন্তু মুখ্য ন্যায়াধীশ গৰাকীয়ে বা একাধিক ন্যায়াধীশে কিন্তু দাম্পত্য জীৱন সমকামী লোকসকলে আৰম্ভ কৰাৰ সম্পূৰ্ণ অধিকাৰ আছে তেওঁলোকক সুৰক্ষা এক্সিস্টিং যি ল সেই লয়ে প্ৰদান কৰে বুলি কৈছে আৰু সুৰক্ষা দিয়াৰ দায়িত্ব চৰকাৰৰ এই সন্দৰ্ভত চৰকাৰক এখন কমিটি গঠন কৰিবলৈ কৈছে কিন্তু যদিহে দাম্পত্য জীৱন আৰম্ভ কৰিব পৰা যায় সেই দাম্পত্য জীৱনক বিবাহৰ নাম কিয় দিব পৰা নাযায় এই প্ৰশ্নৰ আজি তাৰিখত উদ্ভৱ হৈছে এগৰাকী ন্যায়াধীশে ক'ব বিচাৰিছে স্পেশাল মেৰিজ এক্টত বায়োলজিক্যাল মেন আৰু উইমেনৰ কথা আছে আৰু এইখন আইনৰ ভিত্তিতে যেহেতু বিবাহিত মহিলাসকল শোষিত আৰু নিষ্পিত হয় বিবাহিত মহিলাসকলৰ শোষণ নিষ্পেষণ প্ৰতিৰোধ কৰিবলৈ কিছু আইন আছে গতিকে যদিহে স্পেশাল মেৰিজ এক্টত আমি সমকামী লোকসকলক ইনক্লুড কৰোঁ ইনভলভ কৰোঁ এংগেজ কৰোঁ বা তেওঁলোকক অন্তৰ্ভুক্ত কৰা হয় বিবাহিত মহিলাসকলৰ যি শোষণ আৰু নিষ্পেষণৰ কাৰণে যিবোৰ আইন আছে সেইবোৰ আইন নাল এণ্ড ভইড হৈ যোৱাৰ সম্ভাৱনা আছে বুলি এজন ন্যায়াধীশে কৈছে মই আদিলৰ ওচৰলৈ যাম আদিল যদি আপুনি শুনি আছে হয় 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 কক শুনি আছে কক সো ইয়াত এতিয়া সিভিল ইউনিয়নৰ ৰেকগনিশন টু ঠিক দিছে কিন্তু দি এন্টায়াৰ পেটিশন বা ব্যাচ অফ কেसेस वाज अबाउट রাইট টু ম্যারি কিয় বিকজ ম্যারেজ হ্যাজ লিগ্যাল ইনসিডেন্টস দ্যাট কাপলসৰ আইডেন্টিটি থাকে ইন্ডিভিজুয়ালসৰ রেসপেক্টিভ রাইটস থাকে তো হিয়তৰ মাজত যদি ডিফাৰেন্স অফ অপিনিয়ন হয় হিয়তে সেপাৰেট হ'ব বিচাৰিছে কি কনসিকুৱেন্সেস হ'ব নাও ফৰ ইনস্টেন্স ইয়াত দুজন জাজ ইনক্লুডিং দ্য CJI and Justice Call has said section 5 subsection 3 of the adoption rules is unconstitutional karan it speculates a stable family. Now what is stable family? Key definition. So that becomes arbitrary because it is not necessary যে খালি এটা হেটেৰোসেক্সুৱেল কাপলৰ মাজত ষ্টেবল ফ্যামিলি হ'ব পাৰে হয় সো হে কাৰণে দে হ্যাভ ডিফাৰ্ড ইন অপিনিয়ন কিন্তু বাকি তিনিজনে এটো আপহেল্ড কৰিছে কৈছে যে নাই আমি হেই we cannot plunge the society to that kind of a risk but আকৌ হেতুৱে কথা আহি আছে বেলেগ ইনসিডেন্টস বোৰ আছে যেনেকে ইনসিডেন্টস অফ ল প্ৰভিডেন্ট ফান্ড ইনস্যুরেন্স ৰাইট হেবোৰত ঠিক আছে এলাউ কৰা হৈছে কিন্তু হাউ ফাৰ উইল দে বি এলাউড হেবোৰ সব স্পেকুলেশনত এৰা গৈছে আৰু কোৱা হৈ আছে যে হাই পাৱাৰ্ড কমিটি এখন গঠন কৰা হ'ব যোনটো ইউনিয়ন অফ ইণ্ডিয়া আন্ডাৰটেকিং দিছিলে বাট টু এক্সামিন এগেইনষ্ট সিভিল ইউনিয়ন নট টু এক্সামিন such relationships from the point of a marriage হয় সেইকাৰণে মই কৈছো গোটেই ছবিখন দুখৰ এতিয়াও হৈ আছে মই এতিয়া ষ্টুডিঅত আৰু কেইগৰাকীমান অতিথি আমাৰ সৈতে সংযুক্ত হৈছে অমূল্য গৌতম দশম শ্ৰেণীৰ ছাত্ৰী দিল্লী গুৱাহাটীৰ এখন বিদ্যালয়ৰ আপুনি আপোনাৰ দৃষ্টিভংগী কি আপুনি যিখিনি জাজমেন্টত যিখিনি কথা কোৱা হৈছে সেই সকলোখিনি বুজি পাইছে আজি আমাৰ সুপ্ৰিম কোৰ্টে ভাৰ্ডিক্টটো পাছ কৰিলে এণ্ড সিন্স আই এম আ টিনেজাৰ মই ইমান I don't know what happened, but মই wait কৰিছিলোঁ till the last result came out আৰু it disturbed me because I believe that a person is considered a human only when he has his fundamental rights. He has to exercise his fundamental rights, which are marriage adoption. সেইটোৱে মই সুধিম অধিবক্তা আছে মেৰিজক ফাণ্ডামেণ্টেল ৰাইট নহয় বুলি জাজমেণ্টত কোৱা আছে স্বাতী নহয় জানো Marriage is not a fundamental right pursuant to the homosexual community but not for the transgender community. হয় কক অমূল্য তেতিয়া মোৰ বাছ এইটো ফিল হ'ল যে আমাৰ সোসাইটিয়ে এতিয়ালৈকে বুজিয়ে পোৱা নাই আমাক মানুহ মানিয়ে লোৱা নাই
that hit me hard. আপুনি দশম শ্ৰেণীৰ ছাত্ৰী গুৱাহাটীৰ এখন স্কুলত আপোনাৰ স্কুলত কেনেকুৱা পৰিৱেশ আপুনি স্কুলত আপুনি সহজভাৱে আপোনাৰ পঢ়া-শুনা আগবঢ়াই লৈ যাব পাৰিছেনে পঢ়া-শুনা বঢ়াই যাব পাৰিছো but my classmates, they are not very supportive, I would say, but my faculty is very good, very supportive. Faculty support কৰে yes মই মাতৃ আছে ইন্দ্ৰাণী চক্ৰৱৰ্তী তেওঁ এনাজৰি সদস্য এনাজৰি যেটো সংঘ যেটো অনুষ্ঠান যেটো প্ৰতিষ্ঠানে LGBTQIA+ অধিকাৰৰ কাৰণে কাম কৰি আহিছে ইন্দ্ৰাণী চক্ৰৱৰ্তী বাইদেউ আপোনাৰ পৰা জানিব বিচাৰিম ঘৰত কেনেকুৱা এক ষ্ট্ৰাগল কৰিবলগীয়া হৈছে ঘৰৰ যুঁজখন কেনেকুৱা এগৰাকী ট্ৰেন্সওমেনৰ মাতৃ হিচাপে হয় আমি যেতিয়া গম পালো মই মা হিচাপে সৰু থাকোতে গম পাইছো যে মোৰ বাচ্চা অলপ ডিফাৰেন্ট হয় তাইৰ ইচ্ছাবোৰ বেলেগ মানে টিপিক্যাল লৰাৰ নিচিনা নহয় মোৰ বাচ্চাই সৰুৰ পৰাই পুতলা খেলি ভাল পায় মোৰ কাপোৰ কানি পিন্ধি ভাল পায় তো হেইটো আমি কেতিয়াও আমি মানে আমাৰ পাৰ্সোনালি আমি কেতিয়াও হেইটো বেয়া পোৱা নাই কাৰণ এভৰি ইন্ডিভিজুৱেল হ্যাজ ডিফাৰেন্ট টেষ্টস আমি বুলি কওঁতে ইয়েস পিতৃ আৰু মাতৃ দুজনৰ কথা মানে মোৰ হাজবেণ্ড আৰু মই আমি দুজনে আমাৰ কাৰণে হেতু কেতিয়াও মানে অদ্ভুত কিবা এটা আমাৰ কাৰণে ফিল হোৱা নাই আৰু আমি ইমান এটা নাজানিলো আমি এট লিষ্ট অ্যাবাউট দিস কমিউনিটি আমি জানিছিলো যে মানুহ খালি মতা আৰু মাইকী নহয় মেল ফিমেলৰ বাহিৰতো জেন্ডাৰস আছে হেতু মানে আমাৰ অলপ জানা আছিলে পুরা কমপ্লিট না জানা নাছিলে কিন্তু মানে এইখিনি আমি জানিছিলো যে আদার দেন মানে মেল এন্ড ফিমেল আৰু জেন্ডারস আছে তাৰ পিছতো যেতিয়া তাই ডাঙৰ হলতে তাই পিউবাৰ্টি টাইমত হেইটোৱে টাইম হয় তাই যেতিয়া কাম আউট কৰিলে কাম আউট কৰোতে তেতিয়া লকডাউনো আছিলে আমি মানে ডিস্টার্বড হৈ গলো যে তাই যেহেতু তাই ডিপ্ৰেছনত গুছি গৈছিলে তাই লেস এক্সপ্ৰেছিভ আছিলে খুব ইন্ট্ৰোভাৰ্ট আছিলে তাই নিজকে এক্সপ্ৰেছ কৰিব পাৰা নাই তেতিয়া তাই মানে বেমাৰ হৈ গল বেমাৰ হতে আমি ডক্টৰছ যোনটো ফ্যামিলিত যোনটো মানে মা দেউতাকে কৰে আমি হেইটোৱে কৰিলো কিন্তু ডক্টৰছৰ এটিটিউডটো কেনেকুৱা আছে ডক্টৰছৰ এটিটিউড তেতিয়া মানে কি তাইৰ হেই চেকআপ টেকআপ হৈ আছে কি হৈ আছে আমি নিজেও বুজি নাপাও যে what is the reason behind her depression তেতিয়া মানে এদিন তাইৰ দেউতাকক কলে যে তোমালোকে মোক যে লৰা বুলি ভাবিছা মইতো কোনো বৈধ্যই লৰা নহয় মই ছোৱালী মোৰ নিজৰ বডিটো মোৰ ভাল নালাগে তো মই মাৰি পেলাম নিজকে হেই সুইসাইডাল এটা টেন্ডেন্সি আহি গৈছিল তাইৰ তো হেই কথাটো কোনতে মানে দেউতা তেতিয়া কলে কিয় তুমি বেয়া পোৱা তোমাৰ বডিটো হেতু টাই মোক কব পৰা নাছিলে কিন্তু তাই দেউতাকক কলে যে কি প্ৰবলেম যেতিয়া হুদুতে হেতুৱে কলে তেতিয়া দেউতাকে কলে তোমাৰ কি ভাবা তুমি তেতিয়া তাই কলে যে মই কোনো বৈধ্যে লৰা নহয় মই এজনী ছোৱালী আৰু মোৰ বডিটো এটা ভুল এটো এটা মই নিজে এজন মিছা তো হেতু মানে খুব ট্ৰিগাৰ কৰি গল দেউতাকে তেতিয়া কৈছে তুমি মৰি কিনে কি প্ৰুফ কৰিব বিচাৰ মৰি গলেতো সব হেক তুমি হেৰি কৰিব নোৱাৰা আৰু তুমি মোৰ বাচ্চা তুমি কেতিয়াও ভুল হ'ব নোৱাৰা মই তোমাৰ বডিটো তুমি বেয়া পোৱা মই তোমাৰ বডিটোও ঠিক কৰি দিম হেতু মোৰ দায়িত্ব তোমাক মই এই বডিটোও যদি আমি দিছো তাহলে আমি তোমাৰ বডিটো ৰেক্টিফাই কৰি দিম অমূল্য গৌতম লাকি ইমান সাপোৰ্টিভ পেৰেন্টস পাইছে কিন্তু সকলো সাগৈ ট্ৰান্সজেন্ডাৰ শিশু সেই ধৰণৰ ইন্টাৰসেক্স শিশু সেই ধৰণৰ সাগে তেওঁলোক ভাগ্যবান নহয় আৰু এগৰাকী আছে আমাৰ সৈতে সংযুক্ত হৈ এগৰাকী অতিথি আমাৰ সৈতে সংযুক্ত হৈ আছে তেওঁৰ সৈতে সংযুক্ত হম শালিনী তালুকদাৰ আপুনি টাটা ইনষ্টিটিউট অফ সোশ্যাল সায়েন্সৰ শিক্ষাৰ্থী আপুনি কেনেদৰে গ্ৰহণ কৰিছে আজি জাজমেন্টটো কন্ট্ৰাডিকশন আছে কিন্তু যথেষ্ট স্যাৰ মইতো ভাবো কি বহুত ক্ষেত্ৰত মানে মই এবসাৰ্ডো পাইছো কিছুমান কথা কাৰণ সিভিল ইউনিয়ন যদি গ্ৰান্ট কৰিব পাৰিছে ট্ৰান্সজেন্ডাৰক যদি right to marriage grant কৰিব পাৰিছে তেনেহলে same sex marriage to decline কৰাৰ মানে কোনো দৰকাৰ নাছিলে আৰু মোৰ বৰ বেছি এটা আশাও নাছিলে ইণ্ডিয়াৰ পৰা কাৰণ ঋষি সুনাক যেতিয়া গভৰ্নমেন্ট অফ ইণ্ডিয়া কাৰেন্ট স্পেশালি দ্য কাৰেন্ট ওয়ান কাৰণ বহুত আই থিংক পলিটিক্যাল ইন্টেনশনস মানে are behind this I feel so given the current government which is very right wing আৰু হাহি উঠিব লাগে কাৰণ আমি ইন্দ্ৰাণী মেম মই যেতিয়া আমি এনাজৰি একেলগে বহি কথা পাতো তাতে আমি কথা পাতো কি যেতিয়া আমি হিন্দু ৰিলিজিয়নটোৰ কথা পাতো নহয় তাতে তেনেকুৱা একো মানে হোমোফোবিয়াৰ মানে প্ৰেজেন্স নাই তেনেকে আপুনি যদি এনশিয়েন্ট
কালচাৰলৈকে যায় কথাটো ইয়াত সোমাই নাহে ধৰ্মৰ কথাটো সোমাই নাহে মানুহৰ মাইণ্ডছেট সলনি হ'ব এক্সেক্টলি চ' লাইক মোৰ মানে কি হৈ আছে মানুহে মানে চব বস্তু মিলাই আনি আছে ইয়াতে গভৰ্ণমেণ্টে এতিয়া এনেকুৱা হৈ গৈছে কি মানে LGBTQ এনেকুৱা হয় অলপ চেলেঞ্জিং হয় বস্তুটো আৰু দ্যাট ইজ নট সামথিং দ্য গভৰ্ণমেণ্ট উড টেক ইন বাট again তাহতে হেতুৱে নুবুজে কি তাহতৰ ধৰ্মটো কথায়ে তাহতে বেছিকে এৱেৰ নহয় সেইকাৰণে তাহতে ৰিটেলিয়েট কৰি আছে কিন্তু ইয়াত এটা কথা স্পষ্ট কৰি দিব বিচাৰিছো গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এফিডেভিটৰ যোগেদি ভাৰত চৰকাৰে এফিডেভিটৰ যোগেদি ইউনিয়ন অফ ইণ্ডিয়া এফিডেভিটৰ যোগেদি সমকামীৰ বিবাহৰ বিৰোধিতা কৰিছিলে আৰু স্পেচিয়েল মেৰিজ এক্ট চেঞ্জ নকৰিবলৈ উচ্চতম ন্যায়ালয়ে কৈছিলে যেহেতু উচ্চতম ন্যায়ালয়ৰ ভাৰ্ডিক্ট দেশৰ সৰ্বোচ্চ এখন ন্যায়ালয় গতিকে সেই ভাৰ্ডিক্ট এই মুহূৰ্তত দেশৰ প্ৰতিজন জনগণে গ্ৰহণ কৰিব লাগিব এই যি ৰায় আহিলে এই ৰায়ক প্ৰত্যাহ্বান জনাই এপ্লিকেণ্টসমূহে পুনৰ উচ্চতম ন্যায়ালয়ৰ কাষ চাপিব পাৰে আৰু অনাগত সময়ত সংসদৰ মজিয়াত LGBTQIA+ কমিউনিটিক সমকামী বিবাহৰ মৰ্যাদা প্ৰদান কৰি আইন এখন গৃহীত নহ'ব বুলিও ক'ব নোৱাৰি এনেকুৱা এটা দিন আহিব পাৰে যিটো দিনত সংসদৰ মজিয়াতে তেনেধৰণৰ আইন এখন সংখ্যাগৰিষ্ঠতাই গৃহীত কৰাৰ অৱকাশ নাই বুলি ক'ব নোৱাৰি কিন্তু মই স্বাতী পুনৰ আপোনাৰ ওচৰলৈ আহিম বিবাহ ফাণ্ডামেণ্টেল ৰাইট নহয় ইন আ ৱে বুলিও কৈছে আপুনি কেনেদৰে চাই সেইটো মানে being a trans মই হেতুৰ অনুভূতিটো এই কাৰণে কৰা নাই because right to marry derive from the very judgment of Nalsa আমাৰ যিখন 2014-15 এপ্ৰিলত যিখিনি নালসা জাজমেন্ট যেতিয়া pronouncement হৈছিলে by a division bench of the Supreme Court Nalsa clearly specifically mentioned আছে the transgender will have right to adoption right of property inheritance right to marry each and every right amak di dia hoisile which was clearly been discussed by virtue of the yogyakarta principles secondly jetia madras high court e jetia interpret korile section 5 of the hindu marriage act HMA teteo ami amar nijor odhikar paisu even aji jodi apuni entire sarita judgment passed korise sarita judgment jodi apuni clearly saboloi jay sposto ke mention ase that the transgender who are in heterosexual relationship their marriage is termed valid as per the various personal laws and as per the existing laws hoy সমস্যাটো হৈছে যেহেতু ট্রান্সজেন্ডার হয় আৰু এটা বস্তু ইয়াতে খালি ইউনিয়ন অফ ইন্ডিয়া অবজেকশন কৰা নাছিলে various other personal মানে যিবিলাক মুসলিম পার্সোনাল বোর্ড বা various other religious বিলাকেও কিন্তু অবজেকশন কৰিছিলে আৰু মই এটা কথা জনাই দিও during this entire course of procedure our Assam government has also submitted a letter objecting this for not allowing this same sex marriage হয় মানে পয়েন্ট কি আপনি কি মানে এটা সাপোজ মই জিবিলাক যে মুসলিম জেনেকে যে পার্সোনাল ল বোর্ড বিলাক যে জিবিলাকে লিখিছে এতিয়া উচ্চতম ন্যায়ালয়ৰ কথাটো হৈছে তেওঁলোকে ল এখন আইন এখন প্ৰণয়ন নকৰে আইন প্ৰণয়ন কৰা কামটো কিন্তু সংসদৰ চাওক হেতু হে যেতিয়া কোর্ট বহুতে কোর্টে CJI আৰু জাস্টিস কল দোজ হু আর ইন এগ্রিমেন্ট অফ দ্য জাজমেন্ট ইভেন দো তেখেতেও কৈ দিছে that we will not make law we will just only interpret it based on the separation of power between the judiciary and the legislature exactly aru etu obodhaito asil quite obvious etu ahibologi asil hoy sao পাঁচজনীয়া বেঞ্চে অলৰেডি ট্ৰান্সজেন্ডাৰ ম্যাৰেজ লিগেলাইজ কৰি থৈ দিছে হয় ৰেষ্ট হোমোসেক্সুৱেলৰ যিবিলাক আদাৰ ক্যাটেগৰিজ আছে এটা যদি আমি আপনি যেটো LGBTQIA+ আপনি প্লাস এটা আমাৰ দৰ্শকৰ কাৰণে উটেইখিনি অলপ ডিক্লেয়াৰ কৰি দিও হট LGBT means L stands for lesbian, G stands for gay, B for bisexual, T for transgender, I for intersex, তাৰ এপিসড আৰু আছে asexual, pansexual, many other categories. But Supreme Court আজি specifically T category to specified কৰি পেলে সাইট কৰিলে rest of the lesbian, gay, bisexual and other persons হিয়তৰ কাৰণে সুপ্ৰিম কোৰ্টে স্পেসিফিক্যালি কৈছে that is not our duty that is the duty of the legislature যদি বিচাৰে তেনে হলে as per the মানে solicitor general in consultation with the Union of India along with the cabinet secretary will form a committee আৰু সেই কমিটিটোৱে ৰেকমেন্ডেশন কৰিব কিন্তু চাওক ইয়াতে আৰু এটা কথা কি সুপ্ৰিম কোৰ্টে বাৰে পটি এটা কথা কৈছে যে
to far as the extent of a civil union, that will remain valid. But so far as the context of marriage, it will be invalid for the homosexual persons. Regarding civil union or kotha jitu koise, civil union or kotha to সিভিল ইউনিয়নক অনুমতি প্ৰদান কৰা বা ন্যায্যতা প্ৰদান কৰা হৈছে সিভিল ইউনিয়ন মানে সিভিল ইউনিয়ন মানে হৈছে দুজন সমকামী পুৰুষে বা দুজন সমকামী ব্যক্তিয়ে একেলগে যদি থাকিব বিচাৰে ইউনিয়ন অৰ্থাৎ একেলগে থাকিব লিভ ইন ৰিলেশন লিভ ইন ৰিলেশনত কোনো সমস্যা থাকিব নোৱাৰে আৰু মই ভাবো যে সেই সিভিল ইউনিয়নৰ কথাটো আজি প্ৰয়োজন নাছিলে বিকজ সেই সিভিল ইউনিয়নৰ কথাটো অলৰেডি নৱতেজ জোহাৰৰ কেছত কোৱা হৈছে নতুন নাই একো আজি জাজমেন্টত একো নতুন নাই সমকামী বিবাহক বৈধতা প্ৰদান কৰা হোৱা নাই স্পেশাল মেৰিজ এক্টক সংশোধনী ঘটাই সমকামী লোকসকল তাত অন্তৰ্ভুক্ত কৰা হোৱা নাই আৰু সমকামী ব্যক্তিয়ে যদি একেলগে থাকিব বিচাৰে দুজন সমকামী ব্যক্তিয়ে যদি একেলগে থাকিব বিচাৰে তেওঁলোকে একেলগে থকাত অসুবিধা নাই পূৰ্বতেই ভাৰতীয় দণ্ডবিধিৰ 377 নস্যাৎ কৰা হৈছিলে গতিকে দুজন সমকামী ব্যক্তিৰে যদি যৌন সম্পৰ্ক স্থাপন কৰে সেয়া অপৰাধ হিচাপে গণ্য কৰা নহয় গতিকে সেইবোৰ দৃষ্টিকোণৰ পৰা আজিৰ যি উচ্চতম ন্যায়ালয়ৰ জাজমেন্ট আহিলে এই জাজমেন্টৰ নতুনত্ব একে নাছিলে সিভিল ইউনিয়ন দুজনগৰাকী সমকামী ব্যক্তিয়ে যদি একেলগে থাকিব বিচাৰে থাকিব পাৰে কিন্তু সেই একেলগে থকাটোক সিভিল ইউনিয়নটোক বিবাহ বুলি স্বীকৃতি প্ৰদান কৰা নহব কিন্তু অন্যান্য যিসমূহ সামাজিক সুৰক্ষা ৰেচন কাৰ্ড বেংক একাউণ্ট জইণ্ট বেংক একাউণ্ট ইত্যাদি প্ৰদান কৰা হ'ব কিন্তু সমস্যাটো আহিব সেই দুজন একেলগে থাকিলে তেওঁলোকৰ ইজনে যদি আনজনক অত্যাচাৰ কৰাজন ভুক্তভোগীজনক কেনেকৈ আইনে সুৰক্ষা প্ৰদান কৰিব কেনেকৈ আশ্ৰয় দিয়া হ'ব সেইবোৰ কথা পাতিম কিন্তু ল'ব লাগিব এটা বাণিজ্যিক বিৰতি শীঘ্ৰে ঘূৰি আহিম নমস্কাৰ প্ৰিয় দৰ্শক স্বাগতম জনাইছো দ্বিতীয়টো খণ্ডত উপনীত হৈছো প্ৰথম কথাটো হৈছে আমাৰ সমাজে সমকামীৰ এক্সিষ্টেন্সক উপলব্ধি কৰাটো এই মুহূৰ্তত খুবেই প্ৰয়োজন সমাজে বহুলাংশে উপলব্ধি কৰিছে যদিও ৰিয়েলাইজ কৰিছে যদিও বহুখিনিয়ে কৰাৰ প্ৰয়োজন আছে আৰু তাৰ কাৰণে কৰবাত নহয় কৰবাত চাগৈ সেন্সিটাইজেশনৰ প্ৰয়োজন আছে উচ্চতম ন্যায়ালয়ৰ এগৰাকী ন্যায়াধীশ দেশৰ মুখ্য ন্যায়াধীশে স্পষ্ট কৰি দিছে দিস ইজ এবছলিউটলি নেচাৰেল দিস ইজ এবছলিউটলি নৰ্মেল এতিয়া সমাজে উপলব্ধি কৰাটো প্ৰয়োজন দুজন দূৰৰ পৰা মোৰ সৈতে সংযুক্ত হৈছে আদিল দিল্লীৰ পৰা আৰু উজান বজাৰৰ পৰা মিলিন দত্তা মিলিন আপোনাৰ ওচৰলৈ পুনৰ আহিম প্ৰথমটো খণ্ডত এটা মন্তব্য ললো আমি বহু কথাই পাতিলো ট্ৰেন্সজেন্ডাৰ সকলক বিবাহৰ ৰাইট প্ৰদান কৰাৰ কথা আজি উচ্চতম ন্যায়ালয়ে ক'লে কিন্তু যথেষ্ট বহুখিনি ক্লেৰিটি কিন্তু আজিৰ তাৰিখত নাই বিবাহৰ যি অধিকাৰ বিচৰা হৈছিল বিবাহৰ স্বীকৃতি বিচৰা হৈছিল সকলোৰে কাৰণে এন্টায়াৰ কমিউনিটি LGBTQIA+ বা স্পেশাল মেৰিজ এক্টৰ অন্তৰ্ভুক্তিৰ কথা কোৱা হৈছিল সেয়া প্ৰদান কৰা নহল কিন্তু আত্মসন্মানেৰে যাতে এই সম্প্ৰদায়ৰ লোকসকল জীয়াই থাকিব পাৰে তাৰ কাৰণে এটা প্ৰণালী এটা সিস্টেমৰ পোষকতা কিন্তু বা সাপোৰ্ট বা সিস্টেম এটা বিচৰাৰ কথা কিন্তু উচ্চতম ন্যায়ালয়ে কৰিছে যাৰ কাৰণে এখন কমিটি গঠন কৰা হৈছে এই সম্পৰ্কত আপুনি কি ক'ব বিচাৰিব কেনেদৰে আগবাঢ়িব আপোনাৰ সংগঠন বা এনাজৰি এই গোটেই প্ৰক্ৰিয়াটোত কেনেদৰে জড়িত হ'ব বিশেষকৈ সেন্সিটাইজেশনৰ ক্ষেত্ৰত মিলিন হয় এনাজৰে কেনেকৈ আগবাঢ়িব সেইটো আমি এডভকেচি কৰি আছো বহুত কলেজত আমি বেসিক্যালি নৱপ্ৰজন্মক লগত বেছি কাম কৰোঁ যাতে তেওঁলোকে ঘৰত আৰু স্কুলত একচেপ্টেন্স পায় মানে যোনবোৰা অলৰেডি বয়স হৈ গৈছে তেওঁলোকৰ লগত আমাৰ বেছি কাম হোৱা নাই আমি যেনেকৈ এতিয়া অমূল্য আছে আৰু আমাৰ তেনেকুৱা আৰু বহুত কেছেছ আহে যোনে আমাৰ ওচৰত আহে যে ঘৰৰ পৰা একচেপ্ট কৰা নাই আমি তেওঁলোকক সাপোৰ্ট কৰিব খোজো আমি তেওঁলোকক সহায় কৰিব খোজো যে দে বিকাম ৱেল এডুকেটেড আজিকালি জেনেৰেলি ট্ৰান্সজেন্ডাৰ বুলি ক'লে বহুত মানুহে ভাবে হিজৰা আমি ক'ব খোজা কি ট্ৰান্সজেন্ডাৰ ইজ এ বিগ আমব্ৰেলা তাৰ ভিতৰত ট্ৰান্সমেন আছে ট্ৰান্স উইমেন আছে তাৰ ভিতৰত লয়াৰ্ছ আছে ডক্টৰ্ছ আছে আৰু আমি এনেকুৱা আৰু আমি বিচাৰোঁ যে আমাৰ লয়াৰ্ছ হয় জাজেছ হয় ডক্টৰ্ছ হয় যাতে আমি আমাৰ ইস্যুবোৰ আমি আগবাঢ়িব লাগে
এতিয়া এই জাজৰ ভিতৰত কেইজন কুৱেৰ মানুহ আছে মই আই ডাউট দেয়াৰ ৱাজ এনি যোন কুৱেৰ আইডেণ্টিফাই আছিলে এগৰাকী আছিলে উচ্চতম হাইকোৰ্টৰ তেওঁক চাগৈ এপইণ্টমেণ্ট দিয়া নহ'ল এতিয়া মই এটা কথা সকলোৰে পৰা জানিব বিচাৰিম আপোনালোকে হিজৰা কথাটো উল্লেখ কৰি আছে হিজৰাসকলেও তেওঁলোকৰ অধিকাৰ কিয় নাপাব তেওঁলোকেও তেওঁলোকৰ অধিকাৰ পোৱা দৰকাৰ বা সেই হিজৰা বিষয়টো বা হিজৰাসকলক ডেৰোগেটৰিলি আপোনালোকে ইউজ কিয় কৰি আছে হয় না আমি ডেৰোগেটৰি ইউজ কৰা নাই কিন্তু আপোনালোকে যদি ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্টতো যায় নহয় যেতিয়া আপোনাক ক'ব যে ট্ৰান্সজেণ্ডাৰ তেওঁলোকে ইকুৱেলি কৰিলে হিজৰা আৰু ট্ৰান্সজেণ্ডাৰ ভিতৰত হিজৰা ইজ এ পাৰ্ট অফ ইট বাট ট্ৰান্সজেণ্ডাৰ ইজ নট অনলি হিজৰা ৰাইট তো সেইটো আমাৰ বহুতৰে সেইটো নলেজেই নাই ইনফেক্ট গভৰ্ণমেণ্ট অফিচাৰ তেওঁলোক বহুতৰে নাই ৰাইট তো কাৰণ তাৰ ভিতৰত আমিও আছোঁ তাৰ ভিতৰত অমূল্যৰ নিচিনা ল'ৰা ছোৱালীও আছে বহুত আছে ৰাইট প্ৰথমে আমি সেইটো এডুকেট কৰিব লাগিব কি ট্ৰান্সজেণ্ডাৰ ইজ এ বিগ আমব্ৰেলা সেইটো আমি এডুকেট কৰিব লাগিব আৰু যেতিয়া আপোনালোকে বিয়াৰ কথা কৈ আছে যেনেকৈ এতিয়া যে বিয়া মানে সেই বিয়াৰ লগে লগে কি হয় এতিয়া মোৰ যদি পাৰ্টনাৰ এজন আছিলে থাকে আৰু কালি মই যদি মোৰ বেমাৰ হৈ আছে মই লাষ্ট ষ্টেজত আছোঁ তেওঁ মোক চাবলৈ আহিব দিব নে নিদিয়ে তেওঁ বাই ডিফল্ট তেওঁ মোৰ প্ৰপাৰ্টি ৰাইট পাবনে নাপায় ৰাইট যিখিনি বেচিক নিড আছে সেইটোতো আমাক খালি ডমেষ্টিক পাৰ্টনাৰ দিলে কি লাভ হ'ব বাকীটোতো নহয় বাকী কাৰণে এইটো ফাইট কৰিব বাকীয়ে আছে মোৰ যদি লাইফত কোনোবা এজন আছে মোৰ পাৰ্টনাৰ ফৰ 30 years আৰু তাৰপিছত মই যদি মোৰ কিবা হয় তেওঁ বাই ডিফল্ট মোক লগ পাব লাষ্ট ষ্টেজত মোক পাবলৈ ৰাইট আছে নাই নে মোৰ ফেমিলি যদি কয় যে নট তেওঁ লগ পাব নোৱাৰে যে তেওঁ প্ৰপাৰ্টি পাব নোৱাৰে সেইটোতো আমি ফাইট কৰিব আছে তো সেই ডমেষ্টিক পাৰ্টনাৰ আৰু বিয়াৰ লগত যদি তেওঁলোকে কয় যে ওকে বিয়া ডোন্ট কল ইট মেৰেজ কিন্তু কমন ইউনিয়ন কৰক কিন্তু ইকুৱেল ৰাইট হ'ব লাগিব এইবোৰ সব ৰাইট হ'ব লাগিব হয় হয় মই আপোনাৰ পইণ্টটো ল'লোঁ যুক্তি সহকাৰে আপুনি বৰ্ণনা কৰিছে বিবাহৰ নাম নিদিলেও এই যিটো চিভিল ইউনিয়ন সেই ইউনিয়নটোক এক ধৰণৰ স্বীকৃতি প্ৰদান কৰিব লাগিব চাৰ্টিফাই কৰিব লাগিব যাতে অন্যান্য ছাকচেছন আছে উত্তৰাধিকাৰী সূত্ৰে সম্পত্তিৰ কথা আছে পাৰ্টিশ্যনৰ কথা আছে এগৰাকী পাৰ্টনাৰৰ মৃত্যুৰ পিছত আনগৰাকীৰ সেই মৃত্যু হোৱা ব্যক্তিজনৰ সম্পত্তি লাভৰ কথা আছে সম্পত্তি তেওঁ কেনেদৰে সেই সম্পত্তিখিনি পাব এনেধৰণৰ বহু কথা আছে আমাৰ সমাজত যিখিনি কথা এনেধৰণৰ স্বীকৃতি প্ৰদান কৰিলেহে বিবাহৰ নাম দিব যদি বিচৰা নাই অন্য এক প্ৰক্ৰিয়াৰ যোগেদি স্বীকৃতি কিন্তু সেই চিভিল ইউনিয়নক দিব লাগিব তেতিয়াহে বাকীখিনি জইণ্ট একাউণ্ট ইত্যাদি ইত্যাদি ইঞ্চুৰেঞ্চ জইণ্ট একাউণ্ট ইত্যাদি ইত্যাদি কথাবোৰ আহিব ছাকচেছন বা আন কথাবোৰ আহিব আদিল নহয় জানো তেনেধৰণৰ স্বীকৃতি এটাৰ প্ৰয়োজন হ'ব যদিও উচ্চতম ন্যায়ালয়ে কৈ আছে বাই ভাৰ্চু অফ আৰ্টিকল 15 এটচেট্ৰা চিভিল ইউনিয়নক বা সমকামী দম্পতীক সমকামী কাপুলক এক্সিষ্টিং আৰ্টিকুলৰ সংবিধানৰ অনুচ্ছেদসমূহে আৰ্টিকলসমূহে প্ৰটেকশ্যন দিয়ে কিন্তু আপাত দৃষ্টিত এপাৰেণ্টলি কিন্তু সেয়া তাক বিশ্লেষণ কৰিব পৰা নাযায় এনেধৰণৰ সমস্যাবোৰ আছে নহয় জানো তাতে আমাৰ জাজমেণ্টৰ কণ্ট্ৰাডিকশ্যনটো সেইখিনিত ওলাই আহি পৰিছে একফালে চাৰিজনে এই ক্ষেত্ৰত লৈ পেলাই দে আৰ অল কনকাৰেণ্ট সিহঁতে চবেই মানিছে এগ্ৰি কৰিছে that to choose your own partner is grounded in article 19(1)(e) and article 21 junbur amar fundamental rights hai so if they are grounded in fundamental rights then where is the problem in choosing your own partner aru tarso the judgment also explores this idea jo Union of India affidavit file korisile that this is an elitist concept eto eta urban concept hoy this is not there in rural areas to hetoko nakos korise judgment e so end of the day juntu amar issue asile yaar issue to etu asile that nonetheless sex cannot be determined or sex cannot be chosen but gender can what I wish to be in terms of my gender etu hobo pare and for that I have equal human rights yes so ei bostu to finally go pela manifest no whole judgment or etia yat court e koi ase ami Vishakha judgment or udaharon lobo paru য'ত এটা ভ্যাকুয়াম আছিলে ইন ফৰ এন ইস্যু অফ সেক্সুয়াল হ্যারাসমেন্ট য'ত একো নাছিলে আইন নাছিলে এটো লৈ পেলাই কিন্তু সুপ্ৰিম কোৰ্ট ষ্টেপড ইনটু ইট নিজে আইন বনালে সো এনেকুৱা বস্তু মানে কৰিবৰ কাৰণে কোৱা নাছিলে কোৰ্টক যোনটো আগত কৰা নাই
হয় আপুনি হয় কৈছে অৰ্থাৎ লেজিসলেশন এখন বা এখন আইন উচ্চতম ন্যায়ালয়ৰ মজিয়ে পৰা আহে বিশাখা জাজমেন্টৰ আপুনি সুন্দৰ উদাহৰণ দিলে বিশাখা জাজমেন্টৰ হেয়া এক ঐতিহাসিক জাজমেন্ট আছিল যি জাজমেন্টৰ যোগেদি ৱৰ্ক প্লেছত যিসকল মহিলাই কাম কৰে তেওঁলোকক সুৰক্ষিত কৰিব পৰা হ'ল তেওঁলোকক যৌন নিৰ্যাতনৰ পৰা মুক্ত কৰিব পৰা গ'ল আজি মই পুনৰ আপোনাৰ ওচৰলৈ আহি মই ষ্টুডিঅ'লৈ আহিবলৈ বিচাৰিছোঁ আমাৰ সৈতে অমূল্য আছে অমূল্যৰ মাতৃ আমাৰ সৈতে আছে শালিনী আমাৰ সৈতে আছে মই অমূল্য পুনৰ আপোনাৰ পৰা আৰম্ভ কৰিছোঁ স্কুলীয়া শিক্ষাৰ্থী আপুনি গতিকে গোটেই জীৱন আপোনাৰ সন্মুখত আছে আপোনাৰ পিতৃ মাতৃ আপুনি লাকি আপুনি ভাগ্যৱান আপোনাৰ পিতৃ মাতৃ খুব ভাল তেওঁলোকে খুব ধুনীয়াকৈ আপোনাক আগবঢ়াই লৈ গ'ল বিয়ণ্ড ইয়ৰ ফেমিলি যেতিয়া মই কাম আউট কৰিলোঁ তেতিয়া ইমান হেট মই পোৱা নাই ৰিলেটিভছৰ পৰা বা দ্য ছ'চাইটি ইন জেনেৰেল মই ইমান হেট পোৱা নাই বাট দেৰ আৰ পিপল হু মকৰি বহুত হয় মোক লৈ কিনে প্লাছ মই চবচে বেছি বুলি হৈছোঁ স্কুলত লাষ্ট ইয়াৰ বিকজ আই ৱাজ নট ভেৰি ভোকেল এবাউট মাই ৰাইটছ এণ্ড ষ্টাফ বাট তাৰপিছত যেতিয়া মই ভালকৈ একদম মানে কাম আউট কৰিলোঁ যে ট্ৰানজিশ্যন হৈ কিনে মই আমূলীয়া হৈ গ'লোঁ তেতিয়া I got some power. You got some power? Yeah, power. আৰু আপুনি ক'বলৈ আৰম্ভ কৰিলে বা আপুনি নিজৰ ৰাইট আচাৰ্ট কৰিবলৈ আৰম্ভ কৰিলে মই মাতৃৰ ওচৰলৈ আহিম পুনৰ আপুনি আৰম্ভণিতে কৈছিলে এক যুদ্ধ সমাজৰ সৈতে যুদ্ধ এতিয়া উচ্চতম ন্যায়ালয়ৰ পৰা যি আশা কৰিছিলে সেই আশা চাগে সম্পূৰ্ণৰূপে যদিও আশা শেষ হৈ যোৱা নাই আশা কেতিয়াও শেষ নহয় আৰু বহু কিবা হ'ব পাৰে কাৰণ পৃথিৱীত স্থায়ী এটা বস্তুৱে হৈছে পৰিৱৰ্তন গতিকে অনাগত সময়ত সংসদৰ মজিয়াত এনে ধৰণৰ আইনৰ অৱকাশ আছে আজি কিছু কথা যদিও কোৱা হৈছে ইমান ক্লেৰিটি কিছু কথাত নাই মই অধিবক্তাসকলৰ পৰা সেই কথা জানিম কিন্তু মই সমাজৰ কথাটো আপোনাৰ পৰা সুধিব বিচাৰিছোঁ আপোনাৰ পৰা জানিব বিচাৰিছোঁ বিয়ণ্ড ফেমিলি আপুনি কি সমস্যা ফেচ কৰিছিলে বা আগলৈ কি পৰিকল্পনা বা আগলৈ যি কলেজ আছে ইউনিভাৰ্চিটি আছে আগবাঢ়ি যাব লাগিব তাই নহয় জানো এতিয়া মানে ধৰক যেতিয়া আমিতো আমাৰ বাচ্চাক কভাৰ আপটো দিলোঁ যে মোৰ বাচ্চা যদি জেণ্ডাৰ আইডেণ্টিফাই কৰিছে বেলেগভাৱে মোৰ একো প্ৰব্লেম নাই কিন্তু বেলেগৰ যেতিয়া যদি কিবা প্ৰব্লেম আছে আমাৰ ৰিলেটিভছ বা আমাৰ ওচৰে পাছৰে মানুহ তো আমি মানে এটা মানে ডিক্লেৰেশ্যন টাইপ দিছিলোঁ যে ইফ মানে যদি আপোনালোকে ছাপৰ্ট কৰা নাই এই চেঞ্জটোক তেনেহ'লে ইউ মে লিভ আছ আমাৰ একো আপত্তি নাই আমি বেয়া নাপাওঁ বাট যদি আপুনি ছাপৰ্ট কৰি আছে তেনেহ'লে আমাৰ লগত থাকোঁতেও আমাৰ কোনো আপত্তি নাই আমি যেহেতু আনটিল এণ্ড আনলেছ দ্যাট ইজ হোৱাট আই বিলিভ আনটিল এণ্ড আনলেছ এটা বস্তু কিবা এটাই আমাৰ ছ'চাইটিক হাৰ্ম নকৰে তেতিয়ালৈকে সেইটোক আমাৰ হেইট কৰাৰ কোনো প্ৰশ্নও নুঠে এনে হেইট কৰা আৰু এই ট্ৰান্সজেণ্ডাৰে কওক বা হোমোছেক্সুৱেলিটিয়ে কওক সেইটোতো কাকো হাৰ্ম কৰা নাই ছ'চাইটিকটো একো হাৰ্ম কৰা নাই আমি যদি চাওঁ আমাৰ ওচৰে পাছৰে আমি বহুত বেয়া বস্তুও একচেপ্ট কৰিছোঁ আপুনি কৈছে আৰু এটা মই এটা বিৰতি ল'বলৈ তাৰ অন্যসকলৰ ওচৰলৈ যাম এডপশ্যনৰ কথাটো আজি কোৱা হৈছে এডপশ্যনৰ পোষকতা কৰিছে ছাপোৰ্ট কৰিছে দুজন চাগৈ জাজে তাৰে এজন দেশৰ মুখ্য ন্যায়াধীশ DY চন্দ্ৰচূড়ে এতিয়া প্ৰশ্নটো হ'ল সমকামী দম্পতি কিয় ভাল পেৰেণ্টছ হ'ব নোৱাৰে বুলি সমাজে ভাবে হয় কালি পৰহি অমূল্য ডাঙৰ হ'ব বা এডপ্ট কৰিব সন্তান এইটো ক্ষেত্ৰত মই এবাৰ আপোনাকো ক্লিয়াৰ কৰি দিওঁ যে সমকামী মানে ছেইম জেণ্ডাৰ ছেইম ছেক্স ৰিলেশ্যনশ্বিপ আৰু দে আৰ ট্ৰান্স সিহঁতৰ কথা এনিৱে সমকামীয়ে হওক বা ট্ৰান্সজেণ্ডাৰে হওক অসমীয়াত সকলোৰে প্ৰতিশব্দ নাই কাৰণে সমকামী ব্যৱহাৰ কৰিছোঁ তো মানে যোনে সমকামী সমলিংগ দুটাই শব্দ ব্যৱহাৰ কৰা হয় বা হেটেৰোছেক্সুৱেলে হওক চিছ জেণ্ডাৰ হেটেৰোছেক্সুৱেলে হওক কোনোবাই সন্তানক নিজৰ এটা বাচ্চাক ভাল পোৱাটো মানুহক ভাল পোৱাটো আৰু এটা মানুহক ভাল পোৱাটো সেইটোৰ এজনৰ ইনাৰ ফিলিং বহুত মা দেউতাইতো জন্ম দি কিনে পেলাইও দিয়ে না আজি অনাথ আশ্ৰমবোৰত জাগা ঠাই নোহোৱা হৈছে তো সেইটোতো হেটেৰোছেক্সুৱেলৰ কাম হেটেৰোছেক্সুৱেল ছ'চাইটিৰ পৰা আহিছে সেই বাচ্চাকেইটা তো সেই বাচ্চাকেইটাক যদি এটা মা দেউতাই বা মায়ে যদি এডপ্ট কৰি কিনে সেইখিনি মৰম দি কিনে সেইখিনি ভাল পোৱা দি কিনে যদি এজন ভাল মানুহ কৰে সমাজত এটা ভাল মানুহ এজনৰ হিচাপে যদি ডাঙৰ দীঘল কৰি প্ৰতিষ্ঠা কৰে তেনেহ'লে তাতকে ভাল বস্তু আৰু কি হ'ব পাৰে আৰু মাদাৰহুড ইজ নট বাই গিভিং বাৰ্থ মাদাৰহুড ইজ এন ইনাৰ ফিলিং সেই মাদাৰহুডটো আপোনাৰ মাজতো থাকিব পাৰে মোৰ মাজতো থাকিব পাৰে তাতে মহিলা পুৰুষ ট্ৰান্স হোমো সেইবোৰো নাহে
that is a feeling মাতৃ আৰু এটা এক উপলব্ধি মই বিৰতি ল'ব লাগিব বিৰতিৰ পিছত মই স্বাতী বিধান বৰুৱা আছে আৰু অন্য সকলো আছে তেওঁলোকৰ ওচৰলৈ যাম শেষৰটো খণ্ড সকলোৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম কিন্তু যিসকলৰ ওচৰলৈ দ্বিতীয়টো খণ্ডত যাব নোৱাৰিলোঁ অগ্ৰাধিকাৰ দিম তেওঁলোকৰ ওচৰলৈ প্ৰথমতে যাম তাৰপিছত অন্য সকলৰ ওচৰলৈ যাব চেষ্টা কৰিম শেষৰটো মন্তব্য ল'বলৈ কিন্তু এই মুহূৰ্ত ল'ব লাগিব এটা বাণিজ্যিক বিৰতি নমস্কাৰ প্ৰিয় দৰ্শক শেষৰটো খণ্ডত উপনীত হৈছোঁ শেষৰটো খণ্ড আৰু আমাৰ হাতত 10 মিনিট সময় আছে বিষয়টো জটিল মই পুনৰ কৈছোঁ সমাজে উপলব্ধি কৰাৰ প্ৰয়োজনীয়তা আছে যদি বহুলাংশে সমাজে উপলব্ধি কৰিছে বহুখিনি বাকী আছে সমাজে LGBTQIA+ লোকসকলক গ্ৰহণ কৰাৰ প্ৰয়োজনীয়তা আছে আৰু যিখিনি বাকী নীতিগৃতি আছে তেওঁলোকৰ সুৰক্ষা ইত্যাদি ক্ষেত্ৰত চৰকাৰৰ দৃষ্টিভংগী সলনি কৰি চৰকাৰে পদক্ষেপ লোৱাৰ অৱকাশ আছে আৰু পদক্ষেপ লোৱাৰ প্ৰয়োজনীয়তা আছে শালিনী আপোনাৰ ওচৰলৈ যাওঁ আপুনি এক্সপেক্ট কৰা নাছিল বুলি কৈছিল কিন্তু এটা সাগৈ সময় আহিব যি সময়ত সেই সকল লোকৰ অধিকাৰ চৰকাৰে বা সংসদে নিজে দিব নহয় জানো আমি কি কৰিব লাগিব আপুনি কি কৰিব লাগিব তাৰ কাৰণে বা আপুনি আপোনাৰ ওচৰৰ পাজৰৰ মানুহখিনি কি বুলি ক'ব লাগিব কেনেকৈ সেন্সিটাইজ কৰিম বা মই বা সকলোৱে সমাজৰ প্ৰতিজন ব্যক্তিৰ কৰণীয় কি এটাতো মই কম কি মই আজি ইন্দ্ৰাণী মেম আৰু মোৰ মাজত যোনটো কমন এটা ফেক্টৰ দেখা পাইছোঁ হেতু দেখা পাইছোঁ যে কিউৰিয়চিটিটো থাকিব লাগিব যদি হে ফিক্সড মাইন্ডসেটটো লৈ ফুৰে সৰুৰ পৰাই কি নাই এইটোৱে শিকিছোঁ এইটোৱে মাথাত লৈ ফুৰিম এই নহয় বা জেন্ডাৰ দুটা আছে বা তিনিটা আছে এইটো থাৰ্ড কেটেগৰীৰ পৰাই আমি এনেকা ডাঙৰ হৈছোঁ এনেকা এটা কিউৰিয়চিটি থাকিব লাগে কি ওকে কি এইটো মা পাপাই শিকাইছে কিন্তু নহবওতো পাৰে আমি কোৱেশ্চন কৰিবলৈ সেই কিউৰিয়াছ নেচাৰটো থাকিব লাগে আৰু সেকেন্ডলি কিউৰিয়াছ নেচাৰ সন্তানৰ নে পিতৃ মাতৃ সবৰে থাকিব লাগে আৰু সেকেন্ডলি আই থিংক বিকজ এটাতো কথা কওঁ কি when it comes to মানে sociology মানে societal perspective and on LGBTQ matters I think বস্তুটো বহুত লেয়াৰ নিচিনা হয় সো একদম গ্ৰাসৰুট লেভেলৰ পৰা কাম কৰিব লাগিব যেতিয়া সন্তান এটাক ডাঙৰ কৰা হয় সেইখিনি প্ৰাইমেৰী টাইম হয় মোল্ড কৰিবলৈ আপুনি যেনেকৈ মোল্ড কৰিব বিচাৰে তেনেকৈ মোল্ড হ'ব আপুনি যি শিকায় সেই শিকিব সেইটোও আছে আৰু মোল্ড কৰাৰ অৰ্থটো এইটো নহয় যে কোনোবা এগৰাকীক আমি তেওঁ যদি গে তেওঁক আমি লেছবিয়ান কৰিবলৈ তেওঁক পুৰুষ কৰিবলৈ চেষ্টা কৰিম মোল কৰাৰ অৰ্থ হৈছে সেইসকলক সন্মান দিবলৈ শিকায় হয় আৰু ৰেসপেক্ট লাভ এম্পাথি এইবোৰ ক'বলগীয়া কথা নহয় আই থিংক দিছ কামছ উইথ হিউমেনিটি এইটো ক্যাৰেক্টাৰিষ্টিক্স হয় যোনটো সব মানুহৰ তাতে প্ৰেজেন্ট থাকিব লাগে সবৰ তাতে প্ৰেজেন্ট থাকিব লাগে আৰু ইণ্ডিভিজুৱেল লেভেলতো মই ক'লোৱে সব কিউৰিয়াছ হ'ব লাগে মানে সেই জানাৰ মানে যোনটো কিউৰিয়াছনেছটো থাকে সেইটোতো থাকিবই লাগে তাৰে ওপৰত মই ভাবোঁ কি ষ্টেট স্কুল কলেজ ইউনিভাৰ্চিটি কাৰিকুলাম বা কৰবাত সেই বস্তুবোৰ অন্তৰ্ভুক্ত কৰাৰ স্কোপ আছে এক্স্যাক্টলি সেন্সিটাইজেশ্যন হ'ব লাগে আই বিলিভ ষ্ট্ৰং মোৰ অপিনিয়ন বহুত ষ্ট্ৰং হ'ব বুলি ক'ব পাৰে কিন্তু কনভেন্ট স্কুলত আই থিংক এইটো বস্তু বহুত ৰেষ্ট্ৰিক্ট কৰে আৰু বাকী স্কুলকেইটাতো আৰু কথাটো হৈছে কি প্ৰবলেমটো তেতিয়াই তেনেকুৱা হয় কি কনভেন্ট স্কুলত যেতিয়া আপুনি শিকায় কি এনেকে হ'ব লাগে ছোৱালীক হাত ধৰিব নোৱাৰে বা এইটো বাথৰুমত ল'ৰাৰ বাথৰুমতে সোমাব পাৰে এইবোৰ যেতিয়া আইডিয়াজ ইনকালকেট কৰিব নহয় তেতিয়া মানে সেই বাকী যেতিয়া আপুনি এটা টিচাৰ হৈ কিনি যদি সেইবোৰ শিকাই আছে বা কৈ আছে ষ্টুডেণ্টছবোৰ এইটো একো নাজানে আপোনাক ফলো কৰি গৈ থাকিব আৰু মাইন্ডসেটৰ কথাটোতো আছে এটা ওপেন মাইন্ডসেট থাকিবই লাগে আৰু ইভেন দো যদিও ষ্টুডেণ্টছৰ এটা বাচ্চাৰ ফ্যামিলি সাইডৰ পৰা সাপোৰ্ট নাথাকে সেই এডুকেশ্যনটো নাথাকে দ্যাট শুড কাম ইন দ্য কাৰিকুলাম পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিব লাগে মই আপোনাক ৰখাব লাগিব স্বাতী বিধান বৰুৱা জেন্ডাৰ আইডেন্টিটি আৰু সেক্সুৱেলিটি সৰলীকৰণ কৰি যদি আমাৰ অডিয়েন্সৰ কাৰণে বুজাই দিয়ে জেন্ডাৰ আইডেন্টিটি মানে তাক কোৱা হৈছে whose present defined gender doesn't match with the gender assigned to him or her at birth আমি জন্ম হোৱা সময়ত ডক্টৰে যিখন আমাক মেল ফিমেলৰ বক্সত যেটো চুজ কৰে that may not get matched with the present gender which I identify myself as So that is a gender identity which is a ethos of gender dysphoria means gender identity disorder agote disorder boli koa hoisile now ICD-11 WHO meeting pisot now this disorder word has now been removed
বহুতে মানুহে কয় যে বহুত কেইটা গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্টছত মানে হিজৰা চাওক Amila is sitting there. After all, she is having the support of her father. এৰি তো দিয়া নাই মোৰ মা দেউতাৰ লগত মই ওলাই আহোঁতে কাজিয়া হৈছিলে but even though my parents are now supportive, I am staying with my parents. আৰু তাৰ কাৰণে someone is studying in the college or in school, someone has become lawyer, someone has went outside and become an engineer. But why the government are much more with the Hijra community is the reason we have to understand. Because they are deprived within the deprived community. ঘৰৰ পৰা ক'ত ওলাই দিছে কোনটো সময়ত ওলাই দিছে কোনো ধৰণৰ ডকুমেন্টেশন নাই একো নাই এই যে আজি যে আমি যেটো এই বৈধতা বা অবৈধতাৰ লৈ পেলে যে কথা পাতি আছো কিমানটা ট্ৰান্সজেন্ডাৰ ইজ ওয়েল কোৱালিফাইড বা হিজৰা কমিউনিটি ইজ ওয়েল কোৱালিফাইড হিয়তক কোনে বুঝাব They need more attention. Most of them doesn't even have documents. যেটো এতিয়া এই হুনানি এনআরসিৰ কাৰণে যেতিয়া নতুন হুনানি ডেট ধাৰ্য কৰা হৈছে most of them doesn't even have any documents to prove the family tree to and linkage to their own parents. Most of them has been removed from the final list of the NRC. নাগৰিকেই নহল তেওঁলোকক নাগৰিকৰ মৰ্যাদা প্ৰদান কৰা নহল হয় তো তেনে that is why they are more deprived within the deprived community. আমি আজি জিমানে জি নকৰো কেলে দুই মুঠি ভাতটো খাই আছো under the shelter of our parents. We are maintaining our lifestyles. Parents are under us only. We have the support of our parents, but হিহঁতৰ কোট parents আছে হিহঁতে কৰবাত আছে আপুনি ভালকে গৈ পেলে চাও ব্যাকগ্ৰাউণ্ডত হিহঁতে নালা নৰ্দমাৰ ওচৰতে ঘৰ ভাড়া ৰুম ভাড়া কৰি পেলে আছে they are living a pitiable condition. They are forced to beg তেওঁলোকক ভিক্ষা কৰিবলৈ ফোর্স কৰে কোনো দুষ্ট চক্ৰই নহয় জানো হেতুৱে so that is why হে কাৰণে তাতে কৈছে on in offenses and penalties option in the TG Act. Whoever will entices or forces a transgender person to act as a bonded labor will be punished under that. Will be punished. এটা আপুনি দৃষ্টিভংগী দিলে সকলোতকৈ প্ৰয়োজন সেই সকল লোকক ট্ৰান্সজেন্ডাৰ সকলক এই সুৰক্ষা তেওঁলোক সেই সকলো LGBTQIA+ সকলো ডিপ্ৰাইভ সকলো শোষিত নিষ্পেষিত সকলোকৈ বেছি শোষিত এই সকল লোক যি সকল ট্ৰান্সজেন্ডাৰ বুলি এক প্ৰকাৰ ক'ব পাৰি কলকুৱেলি কথিত ভাষাত হিজৰা বুলি বিভিন্ন সময়ত কোৱা হয় মই আদিল আপোনাৰ ওচৰলৈ যাম সংযুক্ত যদি হৈ আছে আদিল আৰু মিলিন সংযুক্ত হৈ আছে যদি আদিল সংযুক্ত হৈ আছে শেষৰটো মন্তব্য আপোনাৰ পৰা লম লাষ্ট কমেন্ট ফ্ৰম ইউ আপুনি ইতিমধ্যে ক'লে কিছু কন্ট্ৰাডিকশন আছে এই জাজমেন্টত কিন্তু ট্ৰান্সজেন্ডাৰ সকলক বিবাহৰ অনুমতি প্ৰদান কৰাৰ এটা কথা কোৱা হৈছে কি ক'ব শেষৰটো মন্তব্য আপোনাৰ কি ক'ব what is the way ahead এটো যেনেকে বুজাই গৈছে ৰেশিও ইজ 3:2 হয় so at least দুজন তো মানিছে and দুজন পুশ কৰি আছে out of that so majority লৈ আহিবৰ কাৰণে and এই দুজন যে বহুতখিনি proactive বা বহুতখিনি positive judgment দিব বিচাৰিছে it's because of their social tuning যেতিয়ালৈকে আপোনাৰ ভিতৰত bias টো গুছি নাযায় তেতিয়ালৈকে এইবোৰ কনসেপ্টস আমি এডপ্ট কৰিব নোৱাৰিম একসেপ্ট কৰিব নোৱাৰিম যেহেতু সোশ্যাল টিউনিং বা যেতিয়ালৈকে আমাৰ মনৰ পৰা গুছি নাযায় সেই ধৰণে থাকিব এডপশনৰ কথাটো কি দৰে বিশ্লেষণ কৰে এডপশনৰ কি জটিলতা আহিব পাৰে যোনটো মানে মাইনৰিটি অপিনিয়ন দিছে that adoption too has been very narrowed down in the definition under 5.3 it is only for stable married people for 2 years মানে a couple বিবাহিত couple for 2 years অন্তত হেতু ক্ৰাইটেৰিয়া ফুলফিল হলে যে মানুহে মানে হে কাপলে এডপ্ট কৰিব পাৰিব this is what the minority opinion has said as unconstitutional যে এটো কোনো ক্ৰাইটেৰিয়া নহয় in fact যদি আপনি হেতু এংগলৰ পৰা চাই জাজমেন্টখন তেতিয়া আপনি বুজিব যে ইয়াত এটো কব বিচাৰিছে দুজনে Justice Chandrachud and Justice Kole that adoption should not be just confined to married couples. Why can't the society explore adoption by unmarried couples? Therefore, LGBTQIA+ hiyoto adopt koribo pare. Because jeneke bujai asile that already children were born out of key circumstances but they were abandoned. Right.
and finally motherhood, parenthood, fatherhood, this can all be outside a marriage also. হয় যোনটো বুজাব বিচাৰিছে দুগৰাকীয়ে এডপশ্যন সন্তান তুলি লোৱা শিশু তুলি লোৱাৰ ব্যৱস্থাটোত অন্তৰ্ভুক্ত কৰিব বিচাৰিছিল আনমেৰিড কাপুলক অবিবাহিত দম্পতি মিলিনৰ ওচৰত যাব লাগিব হয় তাতে মই এটা ৰখাব বিচাৰিছো মই অলপ অসন্মতি আছো কাৰণ সুপ্ৰিম কোৰ্টৰ 5জনীয়া বিচাৰপীঠে ক্লিয়াৰলি ট্ৰান্সজেন্ডাৰ মেৰেজটোক ভ্যালিডেট কৰিছে homosexual marriage validate kora nai so far as the kara regulation of 5 subsection 3 tate judgment to split hoy goise 3:2 hoise hoy hetoi koise adile hetoi koise na adile jeneke koise je mane marriage to loi pele mane 3:2 hoise ratio not on the marriage pertaining to the transgender community not on the marriage but 3:2 is on the kara regulation yes the on kara regulation mane mane split ho goise aru eta kotha ki jodi apuni personal laws bilako sai to ei suppose ei je jitu hobdo to jitu hijra hobdo to koise moi ekdom clearly mention kori di asu even if you see the christian by hindu even in muslim also the hadith is clearly saying that the hijras who have jinme female wali alamate zyada hain their marriage is valid और जिनकी अलामतें मर्दों वाली है वो महिला के साथ शादी करे so therefore the various even personal laws are also very clear to the marriage concept hey karone mane 5জনীয়া বিচাৰপীঠে clearly কৈছে the marriage pertaining to the transgender community in a heterosexual relationship is valid in terms of personal and the existing laws বাকি সকলৰ বিবাহক আপুনি সমৰ্থন কৰে নাই বাকি বিলাকৰ see আমি যেনেকে কৈছো যে ট্ৰান্সজেন্ডাৰ ম্যাৰেজৰ কাৰণে আমাক যেনেকে অধিকাৰ দিছে বাকি বুৰকো সেম অধিকাৰ দিও দিব লাগে বাট তাতে বহুত কনফ্লিকশনস আছে কনফ্লিকশনস কেনেকুৱা আছে যেটো সিভিল ইউনিয়নৰ মই অলপ আগতে মই আপোনাক কৈছো মই আপুনি শেষ কৰিব সংক্ষেপণ মই সিভিল ইউনিয়নত যেতিয়া যেনেকে বেংক একাউন্ট যেনেকে জয়েন্ট বেংক একাউন্ট if joint bank account ঠিক আছে পার্টনারটা লিভিং অর্থাৎ আপনি সিভিল ইউনিয়নৰ স্বীকৃতি দিয়াটো বিচাৰিছে not marriage no civil union in the form of marriage because see কারণ কিয় why it is important যেতিয়া মই jointly suppose I am a homosexual person for an example মই এটা joint account খুলিবলৈ যেতিয়া বেংকত যাম ঠিক আছে মানে on the side মই নিজকে ধৰক বয়ফ্ৰেন্ড বুলি দেখালো opponent party মই as a wife হিচাপে দেখাম না as a husband হিচাপে দেখাম সমস্যাটো আছে সেই সমস্যাটো there is a very confliction ট্ৰান্সজেন্ডাৰ যেনেকৈ বিবাহৰ অনুমতি বা বিবাহৰ অনুমতি প্ৰদান কৰা হৈছে বা তেওঁলোকৰ বিবাহক মৰ্যাদা প্ৰদান কৰা হৈছে অন্য সকলকো সেই অধিকাৰ প্ৰদান কৰিব লাগে স্বাধী বিধান বৰ্ডে that's what you saying right মই মিলিন আপোনাৰ ওচৰলৈ যাম মোৰ হাতত সময় বেছি নাই শেষৰটো মন্তব্য লম সেনসিটাইজ আপোনালোকে কৰি আছে অসমত বিভিন্ন কাম কৰি আছে চৰকাৰৰ সহযোগতো কাম কৰি আছে গতিকে what is the way forward ইয়াৰ পৰা কেনেকৈ আগবাঢ়ি যোৱা হ'ব সুপ্ৰিম কোৰ্টে যেটো আজি এক ভাৰ্ডিক্ট দিলে সেই ভাৰ্ডিক্টে কিন্তু এটলিষ্ট বিবাহৰ ক্ষেত্ৰত ছবিখন দুখৰ কৰি ৰাখিলে পৰিষ্কাৰ হোৱা নাই ছবিখন গতিকে কি ক'ব শেষৰটো মন্তব্য আপোনাৰ মিলিন হয় আমি ইণ্ডিয়াক এটু লৈ প্ৰাইড কৰোঁ যে আমি ইণ্ডিয়া ইজ এ ডাইভাৰ্ছ কাণ্ট্ৰি ৰাইট সেইকাৰণে মোৰ এইটো লাগিছে আমি যদি ডাইভাৰ্ছ বুলি কওঁ তেনেহ'লে আমাৰ এই কুৱেৰ বা LGBT কিউ কমিউনিটিটোক আমি ইমান ভালদৰে আঁকোৱালি ল'ব পৰা নাই কিয় আমি তেনেহ'লে আমি কি হেৰিত ভিত্তিত ক'ব পাৰোঁ যে আমি ডাইভাৰ্ছ কাণ্ট্ৰি হয়নে নহয় আমিতো খুব প্ৰাউড কৰোঁ তেনেকৈ আৰু মই এইটোৱে ক'ব খুজিছিলোঁ মই বহুত বছৰ ইউএছত থাকিলোঁ 2011ত আমিও বহুত ফাইট কৰিছিলোঁ ইকুৱেল মেৰেজ ৰাইটৰ কাৰণে কিন্তু 2011ত তাতে মেৰেজ ইকুৱেলিটি হৈ গৈছিলে আৰু কিন্তু ইণ্ডিয়াত হৈছিলে ক্ৰিমিনেল ৰিইনষ্টেট হৈছিলে ছেকশ্যন 377 আৰু তেতিয়া মোক আই ডিচাইডেড ডেট আই উইল কাম বেক হয় কাৰণ মই যিটো মোৰ মাদাৰলেণ্ডত আই এম এ ক্ৰিমিনেল এতিয়া মই কৰিলোঁ ট্ৰানজিশ্যন কৰি পেলাই আইডেণ্টিফাই এ ট্ৰান্স মেন কিন্তু মই যদি বিয়া কৰিব পাৰোঁ তেনেহ'লে হোৱাই নট মাই মানে মোৰ লেছবিয়ান গে বাইছেক্সুৱেল ফ্ৰেণ্ডে কেলে কৰিব নোৱাৰে ৰাইট চ' উই হেভ টু কণ্টিনিউ ফাইটিং আমি মই এইটোৱে ক'ম যে মই অনুৰোধ কৰিম যে আমাৰ
নতুন যুৱ প্ৰজন্ম LGBTQ যুৱ প্ৰজন্মই যাতে ভালদৰে পঢ়া শুনা কৰে আগবাঢ়ি যায় নিজৰ কাৰণে ফাইট কৰিব লাগিব দিস ইজ এ ষ্টেপিং ষ্টোন কি দুজন জাজে সাপোর্ট কৰিছে আমি আৰু বেছি সময় নালাগে thing will change but we have to be patient and we have to be persistent হয় ধৈৰ্য ধৰিব লাগিব আগুৱাই যাব লাগিব আৰু এটাই আমব্ৰেলাৰ ভিতৰত সকলোকে অন্তৰ্ভুক্ত কৰিব বিচাৰিছে আজি উপস্থিত থকা প্যানেলিষ্ট সকলে LGBTQIA+ আৰু সম্প্ৰদায়ত সংযোজিত হৈ থাকিব যদিহে ট্ৰেন্সজেন্ডাৰ সকলে বিবাহৰ অধিকাৰ পাইছে বিবাহৰ অধিকাৰ অন্য সকলেও পাব লাগে সুখত থকাৰ যাক ভাল পায় সেই ভাল পোৱা ব্যক্তিজনৰ লগত থকাৰ অধিকাৰ সন্তান তুলি লোৱাৰ অধিকাৰ শিশু তুলি লোৱাৰ অধিকাৰ সকলোৰে থাকিব পাৰে আন হেটেৰোসেক্সুৱেল ব্যক্তি এজনে যি ধৰণে নাগৰিক হিচাপে অধিকাৰবোৰ পায় হোমোসেক্সুৱেল এজনেও সেই অধিকাৰবোৰ পাব লাগে মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে ধন্যবাদ বিষয়টো বৰ জটিল উচ্চতম ন্যায়ালয়ৰ জাজমেন্টটো ৰাইটো আহাৰ কাৰণে অবকাশ পালো আলোচনা কৰিবলৈ মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে মিলিন দত্ত ধন্যবাদ জ্ঞাপন কৰিছো স্বাতি বিধান বৰুৱা ধন্যবাদ অমূল্য গৌতম ধন্যবাদ দশম শ্ৰেণীৰ অমূল্য গৌতম বেষ্ট অফ লাক ফৰ ইয়ৰ ফিউচাৰ তেওঁৰ মাতৃ আমাৰ সৈতে সংযুক্ত হৈছে ইন্দ্ৰাণী চক্ৰৱৰ্তী তেওঁকো ধন্যবাদ জ্ঞাপন কৰিছো শালিনী তালুকদাৰ আমাৰ সৈতে সংযুক্ত হৈ আছে শালিনীকো ধন্যবাদ জ্ঞাপন কৰিছো আমাৰ সৈতে এইখিনি সময় দিয়াৰ কাৰণে আৰু উচ্চতম ন্যায়ালয়ৰ পৰা আদিল আমাৰ সৈতে সংযুক্ত হৈ থাকিল দিল্লীৰ পৰা আদিল আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছো প্ৰিয় দৰ্শক এই চিন্তাৰ সমলেৰে আজি এৰিলো আমি চিন্তা কৰিব লাগিব বিবেকেৰে চিন্তা কৰক আপোনালোকেও যিসকল LGBTQIA+ লোক আপোনাৰ ওচৰে পাজৰে আছে তেওঁলোকক তুচ্ছ তাচ্ছিল্য নকৰিব ইটিকিং নকৰিব তেওঁলোকক সন্মান কৰক তেওঁলোকক গ্ৰহণ কৰক এই বাৰ্তাৰে অনুষ্ঠান সামৰিলো ধন্যবাদ শুভৰাত্ৰি